নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মই মোৰ অন্য এটা নতুন ভিডিঅ'লৈ। আজি বনাবলৈ ওলাইছোঁ পানীলাওৰ পিঠা, মানে লাও পাল্লা পিঠা। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে মই পানীলাও এটা ভালদৰে কাটি বাকলিখিনি গুচাই লৈছোঁ। মই সম্পূৰ্ণ এটা লাও ব্যৱহাৰ কৰা নাই, যিহেতু আমাৰ পৰিয়াল কম, এফালে ব্যৱহাৰ কৰিছোঁ। এয়া পানীলাওৰ বাকলিখিনি গুচাই লোৱাৰ পাছত এইখিনি ভালদৰে ধুই চাফা কৰি লৈছোঁ। তাৰপিছত এনেদৰে চেকনিৰে চেকি এইখিনি মিহি কৰি ল'লোঁ। এতিয়া ইয়াতে অকণমান নিমখ দিছোঁ, যাতে লাওখিনিৰ সোৱাদটো অকণমান নিমখীয়া হয়। এনেকৈ কুকাৰ এটাত বহাই দি ৩-৪টামান চিটি যাবলৈ দিয়াৰ পিছত এইখিনি লাও ধুনীয়াকৈ সিজি উঠিছে। তাৰপিছত ইয়াত মই মিহলি কৰিছোঁ চাউলৰ গুড়ি। চাউলৰ গুড়িখিনি অকণমান গৰম কৰি লৈছোঁ, যাতে কেঁচা ভাৱটো নোহোৱা হৈ যায়। এইখিনি ভালদৰে মিহলি কৰি লোৱাৰ পিছত কেৰাহী এখন পাতি তাত ৰিফাইন তেল দি এনেকৈ এটা এটাকৈ দি লৈ তাত ভাজিবলৈ লৈছোঁ। এনেকৈ ভালদৰে সিজি যোৱাকৈ ভাজি লৈছোঁ। এয়া ভাজাও হৈ গ'ল। এনেকৈ ভাজি লোৱাৰ পাছতে মই ইয়াত ব্যৱহাৰ কৰিম গুড়। এতিয়া গুড়খিনি এনেকৈ টুকুৰা টুকুৰিকৈ কাটি লৈছোঁ। তাৰপিছত গুড়খিনি দি লৈছোঁ। এতিয়া ইয়াতে পানীও দিছোঁ। গুড়খিনি আৰু পানীখিনি ভালদৰে মিহলি হৈ যোৱাৰ পাছতে ইয়াতে ভাজি থোৱা পিঠাকেইটিও দি দিছোঁ। আৰু এতিয়া অলপ সময় উতলিবলৈ দিম, যাতে পিঠাৰ মাজত গুড়খিনি ভালদৰে সোমাই যায়। প্ৰায় 10 মিনিটমান উতলাৰ পিছতে এই পিঠাখিনি খাবলৈ ধুনীয়া ৰেডি হৈছে। এয়া লাও পাল্লা পিঠা। এতিয়া প্লেট এখনত এনেদৰে ছাৰ্ভ কৰি দিছোঁ। আপোনালোকৰ ফালে এই পিঠাবিধক কি বুলি কোৱা হয় কমেণ্ট কৰি জনাবচোন। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ। আজিলৈ আহিছোঁ, বাই বাই।